লোকসভা নির্বাচনলৈ টঙালি বান্ধিছে কংগ্রেসে। নিতো ইজনৰ পিছত সিজন নেতাই টিকটৰ বাবে দাখিল কৰিছে আবেদন। তাৰ মাজতেই গহপুৰত কংগ্ৰেছ সভাপতি ভূপেন বৰাৰ ঘোষণা, কংগ্ৰেছ জিকিলে দহ বছৰ সম্পূৰ্ণ হোৱা সাংবাদিকক প্ৰদান কৰা হ'ব পেঞ্চন। আমি কৈছোঁ অসমৰ সাংবাদিকসকল যিসকলে দহ বছৰতকৈ বেছি দিন একেলেথাৰিয়া সাংবাদিকতা কৰিব তেওঁলোকক আমি এটা পেঞ্চন আমি দিম আৰু এইটো আমি আমাৰ মেনিফেষ্টত আমি ঘোষণা কৰিম। আনফালে ধুবুৰীত আজমলক ৰথিবলৈ এবাৰ ওলাইছে পূব গোৱালপাৰা সমষ্টিৰ বিধায়ক আব্দুল ৰশিদ মণ্ডল। আজমল শক্তিশালী প্ৰাৰ্থী, তথাপিও আদৰ্শৰ ওচৰত আজমল হাৰিব। আজমল ডাঙৰীয়া নিশ্চিতভাৱে শক্তিশালী, তেখেতে যথেষ্ট ধনবান ব্যক্তি, তেখেতে তিনিবাৰ সাংসদ, কিন্তু ইয়াত হৈছে নীতি আদৰ্শ আৰু দলৰ কথা। কংগ্ৰেছ দান বৰঙণিৰে চলা দল, বিজেপিয়ে চিণ্ডিকেটৰ ধনেৰে দল চলায়। কংগ্ৰেছৰ প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ এক লাখ টকা প্ৰসংগত বিজেপিক উভতি ধৰিলে বিধায়কগৰাকীয়ে। আমাৰ পাৰ্টি চলে দলীয় কৰ্মকৰ্তাসকলে দান বৰঙণিৰে আৰু তেওঁলোকৰ পাৰ্টি চলে বিভিন্ন চিণ্ডিকেটৰ প্ৰভাৱ ধনেৰে, পাৰ্থক্য এইটোৱে। ইফালে আজি বৰপেটা লোকসভা সমষ্টিৰ বাবে আবেদন দাখিল কৰে দলৰ মুখপাত্ৰ দীপ বায়নে। টিকট লাভৰ ক্ষেত্ৰত কিমান আশাবাদী দীপ বায়ন? যিহেতু এটা দীঘল পৰিক্ৰমা দলটোক দিছোঁ ছাত্ৰ অৱস্থাৰ পৰা আজিলৈকে, গতিকে মোৰ বিশ্বাস কংগ্ৰেছ দলে, কংগ্ৰেছ দলৰ তৃণমূল স্তৰৰ পৰা সৈনিকসকলৰ কথা বা ৰাইজৰ কথা বিশ্বাস কৰা এনেকুৱা ব্যক্তিক অহা দিনত বৰপেটা নহয় 14টা লোকসভা সমষ্টিত কংগ্ৰেছ দলে পক্ষ পৰিব বুলি আশাবাদী। এতিয়ালৈকে মুঠ 18জন লোকে প্ৰাৰ্থিত্ব বিচাৰি ৰাজীৱ ভৱনত কৰিছে আবেদন। নিৰ্বাচনী ব্যস্ততা বাঢ়িলেও ফলাফলেহে ক'ব সকলো। হেলেমৰ পৰা পৰাগ শইকীয়াৰ সহযোগত ভিডিঅ' জাৰ্নেলিষ্ট মৃন্ময় শৰ্মাৰ সৈতে দেৱাশিষ কাঠকটীয়াৰ ৰিপৰ্ট, প্ৰতিদিন টাইমছ।